হিন্ডেনবার্গৰ টার্গেটত সেবিৰ অধ্যক্ষ পাঁচ দম্পতীৰ বিৰুদ্ধে একাধিক অভিযোগ আমেরিকার শর্ট সেলাৰ ফার্ম হিন্ডেনবার্গৰ শনিবারে এক্সৰ পোষ্টত বৃহৎ অঘটনৰ ভৱিষ্যতবাণী কৰা হিন্ডেনবার্গে বিস্ফোৰণ ঘটালে দেওবাৰে পুৱা আদানী কাণ্ডত পোনপটীয়াকৈ জড়িত করিলে সেবিৰ অধ্যক্ষ মাধবীপুৰী বাস আৰু স্বামী ধবল বাসৰ নাম আদানী অফিচত বাস দম্পতীৰ গোপন অংশীদারিত্ব থকার অভিযোগ হিন্ডেনবার্গৰ সেবিৰ অধ্যক্ষ হিচাপে মাধবীপুৰী বাসে পোৱা বেতনৰ ধনেৰে বাৰমুডা আৰু মৰিচেছৰ অখ্যাত অফিচৰ কাণ্ডৰ অংশীদাৰিত্ব কিনাৰো অভিযোগ হিন্ডেনবার্গৰ গৌতম আদানীৰ ভাতৃ বিনোদ আদানীৰ বিদেশত থকা সংস্থাটো মাধবীপুৰী বাসৰ অংশীদাৰিত্ব থকাৰ অভিযোগ আমেৰিকান শর্ট সেলাৰ ফার্ম হিন্ডেনবার্গৰ বাৰমুডা আৰু মৰিচেছৰ ফাণ্ডৰ জৰিয়তে আদানী গোষ্ঠীৰ ধন বিনিয়োগৰ অভিযোগ উঠিছে বাস দম্পতীৰ বিৰুদ্ধে আনকি এগৰা এডভাইচৰী নামৰ কনচাল্টিং ফাৰ্মৰ 99% অংশীদাৰিত্ব মাধবী বাসৰ নামত থকাৰো অভিযোগ হিন্ডেনবার্গৰ 2022 চনলৈ এই ফাৰ্মখনে কেৱল কনচালটেশ্যনৰ পৰা সংগ্ৰহ কৰিছিল 1.98 কোটি টকা এই ধনৰাশি সেবিৰ সদস্য এগৰাকী দৰমহাৰ 4.4 গুণ অধিক হোৱা বাবেই অভিযোগৰ আঙুলি উঠিছে মাধবীপুৰী বাসৰ বিৰুদ্ধে 2017 চনত সেবিত যোগ দিছিল মাধবীপুৰী বাসে সেবিত যোগ দিয়াৰ পূৰ্বে স্বামীৰ নামলৈ সমস্ত বিনিয়োগ হস্তান্তৰ কৰিছিল মাধবীয়ে কিন্তু 2018 চনত ব্যক্তিগত ইমেইল ব্যৱহাৰ কৰি স্বামীৰ নাম লৈ বিনিয়োগৰ ধন তুলি লোৱাৰ অভিযোগ উঠিছে মাধবীপুৰী বাসৰ বিৰুদ্ধে তাৰ পাছত 2020 চনৰ মাৰ্চত সেবিৰ অধ্যক্ষ হৈছিল মাধবী কিন্তু সেবিৰ অধ্যক্ষ হোৱাৰ পাছত ব্লেকষ্টোন নামৰ এক মাৰ্কিন সংস্থাত উপদেষ্টা হিচাপে যোগ দিছিল মাধবীৰ স্বামী ধবল বাসে ধবল বাসে যোগ দিয়াৰ পাছতে ভাৰতৰ ৰিয়েল এষ্টেট ইনভেষ্টমেণ্ট ট্ৰাষ্টত বিনিয়োগ আৰম্ভ কৰিছিল ব্লেকষ্টোনে আমেৰিকান প্ৰতিষ্ঠানটোৰ এই বিনিয়োগত সহায়ক হোৱাকৈ সেবিৰ অধ্যক্ষ হিচাপে মাধবীপুৰী বাসে বহু নীতি নিয়ম শিথিল কৰি দিয়াৰ অভিযোগ আনিছে হিন্ডেনবার্গে 2023 চনৰ জানুৱাৰীতো গৌতম আদানীৰ বিৰুদ্ধে চাঞ্চল্যকৰ অভিযোগ উত্থাপন কৰিছিল হিন্ডেনবার্গে তাৰ পাছতে তাজপাতৰ ঘৰৰ দৰে খহিছিল গৌতম আদানীৰ প্ৰতিটো কোম্পানীৰ শ্বেয়াৰ অৱশ্যে হিন্ডেনবার্গৰ অভিযোগ সজোৰে অস্বীকাৰ কৰাৰ পাছত পুনৰ উত্থান হৈছিল আদানী এণ্টাৰপ্ৰাইজ আদানী পাৱাৰ আদানী গ্ৰীণ এনাৰ্জিৰ দৰে শ্বেয়াৰৰ গৌতম আদানীৰ দৰে হিন্ডেনবার্গৰ প্ৰতিটো অভিযোগ নস্যাত কৰি ইতিমধ্যে যৌথ বিবৃতি জাৰি কৰিছে বাস দম্পতীয়ে দুৰ্নীতিৰে ফুটা কৰি এটাও ঘটোৱা নাই বুলি স্পষ্ট কৰি দিছে মাধবীপুৰী বাসৰ লগতে ধবল বাসে তেওঁলোকৰ প্ৰতিটো বিনিয়োগ খোলা কিতাপৰ দৰে বুলিও জনাই দিছে বাস দম্পতীয়ে সেবিৰ নিৰ্দেশত নীতি নিয়ম উলংঘা কৰা প্ৰতিটো প্ৰতিষ্ঠানলৈ জাননী প্ৰেৰণ কৰাৰ বাবেই হিন্ডেনবার্গৰ টাৰ্গেট হোৱা বুলি সন্দেহ মাধবীপুৰী বাস আৰু ধবল বাস কিন্তু বাস দম্পতীয়ে অভিযোগ অস্বীকাৰ কৰিলেও হিন্ডেনবার্গৰ বিস্ফোৰক অভিযোগে কিছুদিনলৈ তোলপাৰ লগোৱাৰ আশংকা আছে ভাৰতৰ শ্বেয়াৰ বজাৰত নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট